নমস্কাৰ, নিপিল মৰাণক দেখা পোৱা গৈছে। মই আপোনালোকক সকলোলৈকে আদৰণি জনাইছোঁ। ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই যাওক। আজি খুব গুৰুত্বপূৰ্ণ এটা বিষয় লৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি ভিডিঅ'টো হৈ গ'ল ছবি কেনেকৈ আঁকিব পাৰি বা ছবি এটা সৃষ্টি হয় ক'ৰ পৰা, এই বিষয়ে ক'ম। ছবি এটা আচলতে বিন্দু, ৰেখা, এই সৰলৰেখা, বক্ৰৰেখা, এই জ্যামিতিক আকৃতিবিলাক এইবিলাকৰ পৰাই ছবি এটাৰ সৃষ্টি হয়। গতিকে এইবিলাকটো আমি অনুশীলন কৰিব লাগিব। গতিকে আহক আমি কেনেদৰে ছবিটো আঁকিলে বা কেনেদৰে এইবিলাক অভ্যাস কৰিলে হাতবিলাক নিপুণ হ'ব আৰু ছবি সৃষ্টি কৰাত উপযোগী হৈ উঠিব, আমাৰ হাতবিলাক নিপুণ হৈ উঠিব বা ছাত্ৰ ছাত্ৰীসকলৰ, শিশুসকলৰ মনবিলাক অধিক আগ্ৰহী হ'ব, সহজভাৱে ফুটাই তুলিব পাৰিব ছবি এটা। তাৰ বিষয়ে আৰম্ভ কৰোঁ, কেনেকৈ আমি আঁকিব লাগে।